বিতৰকত গোলাঘাটৰ এছপি ৰাজেন সিংৰ বিৰুদ্ধে ক্ষমতাৰ অপব্যৱহাৰ অভিযোগ উত্থাপন হৈছে। হাতী চাফাৰী টিকট দিব দৰাৰ বাবে বনকৰ্মীক নিৰ্যাতনৰ অভিযোগ। নিশা বনকৰ্মী তৰুণ গগৈ থানালৈ নি নিৰ্যাতন। ফোনযোগে এছপি সিঙে বনকৰ্মী তৰুণ গগৈক ধমক দিয়াৰ অভিযোগ। ৰাজেন সিংৰ বিৰুদ্ধে ক্ষমতাৰ অপব্যৱহাৰ অভিযোগ উত্থাপন হৈছে। হাতী চাফাৰী টিকট দিব নোৱাৰাৰ বাবে বনকৰ্মীক নিৰ্যাতনৰ অভিযোগ উত্থাপন হৈছে। নিশা বনকৰ্মী তৰুণ গগৈক থানালৈ নি নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপন হৈছে। ফোনযোগে এছপি সিঙে বনকৰ্মী তৰুণ গগৈক ধমক দিয়াৰো অভিযোগ উত্থাপন হৈছে। আৰু এতিয়া এনেদৰে বিতৰ্কত সোমাই পৰিছে গোলাঘাটৰ এছপি ৰাজেন সিং। ৰাজেন সিঙৰ বিৰুদ্ধে ক্ষমতাৰ অপব্যৱহাৰ অভিযোগ উত্থাপন হৈছে। এগৰাকী ৰাজেন সিং, তেওঁৰ বিৰুদ্ধে ক্ষমতাৰ অপব্যৱহাৰ অভিযোগ উত্থাপন। আৰু ইতিমধ্যে আমি জনাইছোঁ, হাতী চাফাৰী টিকট দিব নোৱাৰাৰ বাবে তেওঁক বনকৰ্মীক নিৰ্যাতনৰ অভিযোগ। নিশা বনকৰ্মী তৰুণ গগৈক থানালৈ নি নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপন হৈছে। আৰু ফোনযোগে এছ পি সিঙে বনকৰ্মী তৰুণ গগৈক ধমক দিয়াৰ অভিযোগ উত্থাপন হৈছে। বিতৰ্কত গোলাঘাটৰ এছ পি ৰাজেন সিং সোমাই পৰিছে। এতিয়া ৰাজেন সিঙৰ বিৰুদ্ধে ক্ষমতাৰ অপব্যৱহাৰ অভিযোগ উত্থাপন হৈছে। আমি জনাই আছোঁ বিতৰ্কত গোলাঘাটৰ এছ পি ৰাজেন সিং। কিন্তু ৰাজেন সিং এতিয়া বিতৰ্কত সোমাই পৰিছে। ৰাজেন সিঙৰ বিৰুদ্ধে ক্ষমতাৰ অপব্যৱহাৰ অভিযোগ উত্থাপন হৈছে। আৰু কাজিৰঙাৰ সাংবাদিকৰ সৈতে এই মুহূৰ্তত আমি সংযোগ স্থাপন কৰিছোঁ। সমগ্ৰ ব্যৱস্থা যি ক্ষমতাৰ অপব্যৱহাৰ অভিযোগ উত্থাপন হৈছে সেই সন্দৰ্ভত জানিবৰ বাবে অনুজ ইতিমধ্যে কিদৰে বিতৰ্কত সোমাই পৰিছে এগৰাকী এছ পি ৰাজেন সিং, সেই খবৰ ইতিমধ্যে আমি আমাৰ দৰ্শকক জনাইছোঁ। ক্ষমতাৰ অপব্যৱহাৰ এই অভিযোগ, আপোনাৰ পৰা আমি সমগ্ৰ ঘটনা সবিশেষ জানিব বিচাৰিম। হয় চাওক, কালি নিশা আচলতে প্ৰায় 12 বজাত কহৰা আৰক্ষী চকীৰ এটা দলে কাজিৰঙাত কৰ্মৰত এজন বন পালকৰ ঘৰত হোৱা পাতিৰ পৰা তৰুণ গগৈ নামৰ লোক এজনক আৰক্ষী চকীত উঠাই আনে। আৰু তাৰ পাছতেই সমগ্ৰ ঘটনা পোহৰলৈ আহে যে গোলাঘাটৰ এছ পি গৰাকীৰ নিৰ্দেশ মৰ্মেই তেওঁক উঠাই আনিছিলে। কিয়নো বৃহস্পতিবাৰৰ দিনটোত আচলতে এছ পিৰ পৰিয়াল কাজিৰঙা দৰ্শন কৰিবলৈ আহিছিল, আৰু কাজিৰঙা দৰ্শন কৰাৰ পাছত আজিৰ দিনটোত আচলতে হাতী চাফাৰীৰ বাবে তেওঁ টিকেট বিচাৰিছিল সেই বন পালকজনৰ পৰা। আৰু সেই টিকেট যোগান ধৰিব নোৱাৰাৰ বাবেই আচলতে বন পালকজনক ধমক দিয়ে এছ পি গৰাকী। এই অভিযোগ আচলতে বন পালকজনে উত্থাপন কৰিছে আমাৰ আগত। যিহেতু বৰ্তমান টিকেট আজিৰ দিনটোৰ যি টিকেট বুকিং হৈছিলে, যি সময়ত এছ পি গৰাকীয়ে যোগাযোগ কৰিছিল বন পালকজনৰ লগত, সেয়েহে তেওঁ টিকেট যোগান ধৰিব নোৱাৰাৰ বাবে আচলতে তেওঁক ৰাতি কহৰা আৰক্ষী চকীক নিৰ্দেশ দিয়াৰ পাছতে আচলতে কহৰা আৰক্ষী চকীৰ এটা দলে বনপালক তৰুণ গগৈক আচলতে খোৱা পাতিৰ পৰা উঠাই আনে। হয় হয়, অনুজ বেলুৱা, আপোনাক এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ। ৰাতিপুৱা 6 বজাতে আপোনাৰ হেৰিয়ে ফোন কৰিছে কংহৰাৰ পৰা এজন কনষ্টেবল, তেওঁৰ ফোন নাম্বাৰ আছিলে। কনষ্টেবলজনে ফোন কৰিছে, ফোন কৰি পেলাই কৈছে এনেকৈ এনেকৈ আমাৰ এছ পি কনষ্টেবল নহয় চৰি, প্ৰথমতে ফোন কৰিছে এজন কোনোবা অনিল দাস বুলি, হা এছ আই, তেওঁ ফোন কৰি পেলাই ক'লে আমাৰ এছ আই আমাৰ বোলে হেৰি কি কয় কহৰা থানাৰ তাত ফোন কৰিলে এনেকৈ এনেকৈ বোলে হেৰি আহি আছে, আপোনাৰ এছ পি ছাৰ আহি আছে 7 বজাত, তো আপুনি এটা কাম কৰক বুলি হেৰি কাইণ্ডলি এছ পি ছাৰৰ কাৰণে এজন বোলে গাৰ্ড হেৰি কৰি দিয়ক, প্ৰভাইড কৰি দিয়ক, আৰু এছ পি ছাৰ মানে কাজিৰঙা ৰেঞ্জটো মানে ভিজিট কৰিব 5 মানুহ। মই বোলো মই ঠিক আছে মই হেৰি কৰোঁ, বোলো ট্ৰাই কৰোঁ এনেকৈ বুলি ক'লোঁ, কাৰণ মই পাৰ্মিশ্যন দিবলৈ মোৰতো আপোনাৰ কেপাচিটি নাই, মই ইমানৰ মানুহ নহয়। হা তেতিয়া মই কি কৰিলোঁ, ৰেঞ্জ অফিচাৰলৈ ফোন কৰিলোঁ, কাৰণ আৰ্লি মৰ্ণিংটো তথাচো মানে মই কি কৰিলোঁ, মিহি গেটৰ মানে ল'ৰাখিনিক মানে ফৰেষ্ট গাৰ্ডকেইজনক মই মানে ফোন কৰি পেলাই ক'লোঁ এনেকৈ এনেকৈ গোলাঘাটৰ এছ পি ছাৰ আহি আছে, তো এজন গাৰ্ড এজন ঠিক কৰি থবা, 7 বজাত তেওঁ হেৰি কৰিব, এণ্ট্ৰেঞ্চ কৰিব এই আমাৰ মিহিমুখৰ গেটৰ আপোনাৰ ফৰেষ্ট গাৰ্ডে ৰাজীৱ সোণোৱাল বুলি এজন থাকে, অঁ অঁ তেওঁক জনালোঁ,
তেওঁলে হব গৈ এটা হিউ মানে হৈ আছে তেতিয়া আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত